ডকাইতৰ ৰূপত ৰাজনৈতিক নেতা জাতীয় সংগঠনৰ নেতা ভুৱা সাংবাদিক মহানগৰ আৰক্ষীৰ জালত চাৰি দুধৰ্ষ ডকাইত ডকাইতৰ গেঙৰ পৰা জব্দ মাৰণাস্ত্ৰ বিলাসী বাহন ভুৱা পৰিচয় পত্ৰ গুৱাহাটীৰ গড়চুক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা এই চাৰি দুধৰ্ষ ডকাইতৰ কাহিনীয়ে স্তম্ভিত কৰি তুলিছে সকলোকে প্ৰথমে পৰিচয় কৰি দিব বিচাৰিছো আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা চাৰি ডকাইতক নাম কাৰ্তিক কলিতা পৰিচয় আম আদমি পাৰ্টিৰ নেতা ব্যৱসায়ী ঘৰ গুৱাহাটীৰ বশিষ্ঠত নাম প্ৰসন্ন কলিতা ছদ্মনাম প্ৰশান্ত কলিতা পৰিচয় ভুৱা সাংবাদিক ঘৰ মৰিগাঁও নাম দুলাল দত্ত পৰিচয় লাচিত সেনাৰ সদস্য ঘৰ যোৰহাট ইফালে গড়চুক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এই চাঞ্চল্যকৰ ডকাইতি কাণ্ডত জড়িত থকা আন এক অভিযুক্ত ধৃত অভিযুক্তটোৰ নাম মদনজয় বৰুৱা ঘৰ ডিব্ৰুগড় এই চাৰি ডকাইতে দুদিন পূৰ্বে সংঘটিত কৰিছিল এক চাঞ্চল্যকৰ ডকাইতি গড়চুকৰ সমীপৱৰ্তী দেওচোতালৰ এটা ডেম্পৰ গৰাকীৰ বুকুত পিষ্টল থৈ লুটি নিছিল নগদ ধন কেনেদৰে কৰিছিল এই চাঞ্চল্যকৰ ডকাইতিৰ পৰিকল্পনা অভিযোগ মতে ডকাইতি কৰাৰ দিনা আগবেলা লাচিত সেনাৰ নামত চান্দা উঠাবলৈ ডেণ্টলৈ গৈছিল ডকাইত দুলাল দত্ত 500 টকা চান্দা লৈ উভতি আহিছিল দুলাল কিন্তু বলপূৰ্বক চান্দা উঠাবলৈ যাওঁতেই ডেণ্টোৰ গৰাকীৰ হাতত দুলালে দেখিছিল বহু পৰিমাণৰ নগদ ধন তাৰ পৰা উভতিয়েই লগ হৈ কৰিছিল ডেণ্টোত ডকাইতিৰ পৰিকল্পনা নিশালৈ পৰিকল্পনা অনুসৰি ভুৱা সাংবাদিক প্ৰসন্নৰ স্কৰ্পিঅ' বাহনত গৈ ডেণ্টোত কৰিছিল ডকাইতি কিন্তু দিন বেয়া আছিল ভদ্ৰতাৰ মুখা পিন্ধা এই চাৰি ডকাইতৰ ধন লুটাৰ সময়তে পিষ্টলৰ পৰা সজীৱ গুলিৰ সৈতে পৰি ৰৈছিল মেগজিন ভুক্তভোগীয়ে মেগজিনসহ গড়চুক আৰক্ষীক দিছিল এজাহাৰ মেগজিনটোৰ আধাৰ লৈয়ে গড়চুক আৰক্ষীয়ে বশিষ্ঠ চাংখাৰী মালিগাঁৱত চলাইছিল অভিযান ঘটনাৰ তদন্তৰ সকলো দিশ পৰ্যবেক্ষণ কৰিছিল খোদ গুৱাহাটীৰ আৰক্ষী আয়ুক্ত দিগন্ত বৰাই আৰক্ষীয়ে চি চি কেমেৰাৰ ভিজুৱেল পৰীক্ষা কৰি নিশ্চিত হয় এ এছ 01FM 2177 নম্বৰৰ স্কৰ্পিঅ' বাহনত আহিছিল ডকাইতৰ দল প্ৰথমে বিশেষ সূত্ৰৰ খবৰৰ ভিত্তিত চাংচাৰীৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে ডকাইত দুলাল দত্তক তাৰ পিছত পোহৰলৈ আহে এই হোৱাইট কলাৰ ডকাইতৰ দলৰ চাঞ্চল্যকৰ তথ্য ধৃত দুলালৰ স্বীকাৰোক্তিৰ ভিত্তিত লালমাটিৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে আনটো ডকাইত কাৰ্তিক কলিতাক এইটো কাৰ্তিক কলিতা আম আদমি পাৰ্টী অসমৰ সক্ৰিয় সদস্য বিগত গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনত 44 নম্বৰ ৱাৰ্ডৰ আম আদমি পাৰ্টীৰ প্ৰাৰ্থী আছিল ধৃত কাৰ্তিক লাচিত সেনাৰ সদস্য আৰু আম আদমি পাৰ্টীৰ সদস্যক গ্ৰেপ্তাৰৰ পিছতে এইবাৰ আৰক্ষীয়ে মালিগাঁৱৰ পৰা গ্ৰেপ্তাৰ কৰে এইটো বহুমুখী ডকাইত প্ৰসন্ন কলিতাক প্ৰসন্ন কলিতাৰ পৰা আৰক্ষীয়ে জব্দ কৰে ডকাইতিত ব্যৱহৃত স্কৰ্পিঅ' বাহনখন প্ৰসন্ন কলিতাৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰে ভুৱা পৰিচয়েৰে বনোৱা News18 অসম নৰ্থ ইষ্টৰ পৰিচয় পত্ৰ চাওক এইখন পৰিচয় পত্ৰ য'ত প্ৰসন্নই নিজৰ নাম উল্লেখ কৰিছে প্ৰশান্ত কলিতাৰূপে কিন্তু এইটো মহাপ্ৰবঞ্চক ডকাইতৰ News18 অসম নৰ্থ ইষ্টৰ সৈতে নাই কোনো সম্পৰ্ক এই পৰিচয় পত্ৰখনো ভুৱা News18 অসম নৰ্থ ইষ্টৰ লোগো ব্যৱহাৰ কৰি নিজকে জ্যেষ্ঠ সাংবাদিকৰ ভুৱা পৰিচয় দি ফুৰিছিল প্ৰবঞ্চক ডকাইত প্ৰসন্নই ইফালে আৰক্ষীয়ে প্ৰসন্ন কলিতাৰ স্কৰ্পিঅ' বাহনত তালাচী চলাওঁতেই উদ্ধাৰ কৰে দুটা .765 পিষ্টল ইয়াৰে এটা পিষ্টলত নাছিল মেগজিন ডকাইতি কৰিবলৈ যাওঁতে পৰি যোৱা মেগজিনটো এইটো পিষ্টলৰ বুলি এখন দেহ পিষ্টল দুটা ইটালীত নিৰ্মিত কিন্তু ক'ৰ পৰা ডকাইত প্ৰসন্নই লাভ কৰিছিল পিষ্টল সেই সন্দৰ্ভত সোধা পোছা অব্যাহত ৰাখিছে আৰক্ষীয়ে শুকুৰবাৰে নিশাই এই তিনি দুধৰ্ষ ডকাইতক গড়চুক স্থানত উপস্থিত হৈ জেৰা চলাই আৰক্ষী আয়ুক্তই ঘটনাস্থলীত CID আৰু ফৰেনচিকৰ দল উপস্থিত হৈ চলাইছে তদন্ত ঘটনা সন্দৰ্ভত গড়চুক আৰক্ষীয়ে 300/24 নম্বৰত এক গোচৰ ৰুজু কৰি অব্যাহত ৰাখিছে তদন্ত কিন্তু ৰাজনৈতিক দলৰ নেতা জাতীয় সংগঠনৰ নেতাই ভুৱা সাংবাদিকৰ লগ হৈ গুৱাহাটীত ডকাইতিত নামি পৰা ঘটনাই হতচকিত কৰিছে সৰ্বসাধাৰণক বশিষ্ঠৰ পৰা উৎপল হালৈৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ